ব্রাম ইয়া তো শুটিং চলি আছে গাইস আইবলগা সিনেমাখনৰ এটা শুটিং চলি আছে গধুলি হৈ গেল কিন্তু আমি অৱশ্যে যোৱা নাই এতিয়ালৈকে আৰু মজা আৰু যোৱা ভিডিঅ'টো যিখিনিৰ পৰা এৰিছিলোঁ আজি সেইখিনিৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু আজি আপোনালোকক ধুনীয়াকৈ দেখুৱাম নন ষ্টেঙৰ পৰা ভিউ পইণ্ট দেখুৱাম আপোনালোকক গতিকে আপোনালোকে ভিডিঅ'টো কমপ্লিটকৈ চাব আৰু ধুনীয়াকৈ বুজি পাব আৰু কোনফালে যে যাব লাগে কি যাব লাগে গোটেইখিনি ধুনীয়াকৈ গম পাব গতিকে চাই থাকক এখন দোকান আছে দোকানখনত কিবা অলপ খাই লওঁ কি আছে চাই লওঁ বলক কি বাই অ কি বাই বিশ টকা নিৰামিষ ডাল ভাত গাইজ বোলে ইয়াতে নিৰামিষ বিশ টকা কি দিয়ে চাই লওঁ আমি এইখিনি বিশ টকা হাঁহি এক্সট্ৰা আচ্ছা আচ্ছা গাইজ আমি খানা খালোঁ আজি মানে খাচী খানা খালোঁ আৰু অলপ টেষ্টি খানা খালোঁ বঢ়িয়া অলপ খেলি খাই কিনে আৰু এটা নিজৰা ধুনীয়াকৈ এইটো মেইন ৰাস্তাটো আৰু এই চা লগতে এইটো নিজৰা গতিকে ইয়াতে বহুত ধুনীয়া ধুনীয়া জেগা আছে আৰু ভিডিঅ' মানে এৰবাই আহিছে নাযায় গাইজ আমাৰ খোৱা লোৱা হৈ গ'ল আৰু আমি এতিয়া ওলাইছোঁ যাব কাৰণে এইফালে যাম এতিয়া নষ্ট ইয়াৰ পৰা প্ৰায় 30 কিলোমিটাৰমান হ'ব নষ্ট গতিকে আমি ওলাইছোঁ আৰু এতিয়া আৰু বতৰটো একদম সেমেকা মেকা বৰষুণ দিব চাগে এতিয়া হঠাতে বৰষুণ দেই হঠাতে ৰ'দ দেই কোনো গেৰাণ্টি নাই ইফালে গতিকে এইফালে ৱাটাৰফল অকণমান আগতে দেখালোঁৱে আৰু এবাৰ দেখাই দিম গতিকে বলক গাইজ আহি আহি কিবা এটা জাগা পালোঁ আৰু ইয়াতে বৰষুণ দিলা আৰু মস্ত ঠাণ্ডা একদম আহি যা আহি যা কোম আৰু ঠাণ্ডা নিচিনা বম ঠাণ্ডা এই জাগাটো কি জাগা গম নাপাওঁ কিন্তু পূৰা কুঁৱলি দি আছে যদি ৰ'দ দিলা হয় মানে ভিডিঅ' ফুটেজটো বহুত ভাল হ'ল হয় অলপ কুঁৱলি দি আছে না গাইজ এইফালেদি তোৰা যায় এইফালে এই ৰেষ্টুৰেণ্টেদি আৰু এইফালে যাব নষ্টেং নষ্টেং আৰু বেছি দূৰ নাই আৰু 5 কিলোমিটাৰমান হ'ব চাগে কি হ'ল বুজিব গাইজ এয়াই চাগে নষ্টেং আমি খুব ভালকৈ ধৰিব পৰা নাই গাইজ এইফালে দি গেলি পেলাই সেই পাংলিছ টুৰিজিম পায় এই ৰাস্তাটোদি গ'লে এইফালে ৰাস্তা অকণমান বেয়া তথাপি চাই লওঁ চেষ্টা কৰি চাওঁ কি হয় জেগাবিলাক চাবলগীয়া আৰু মানে বহুত ধুনীয়া জেগা আৰু ৰখি ৰখি দেখুৱাই আছোঁ আপোনালোকক অলপ ভালকৈ মজা জেগা আৰু মানে নষ্টেং আহক আপোনালোকে মজা আমাৰ ৰাণীৰ পৰা প্ৰায় 150 কিলোমিটাৰমান হ'ব আৰু আপোনালোকে আহক মজা আৰু গাইজ ইয়াৰ পৰা মানে শ্বিলং 82 কিলোমিটাৰ আৰু চোৱাই যাব লাগিলে 140 কিলোমিটাৰ আহি যাওঁ কেনে লাগছি পিছত আহি কিনে খুব বেয়া ন গাইজ নষ্টেঙত ফাইনেলি এটা ধুনীয়া জেগা এটা পাই গ'লোঁ আৰু আপোনালোকক দেখুৱাই আছোঁ চাই থাকিব এই ওপৰত গৈ আছোঁ এতিয়া বৰ্তমান আমি অলপ ওপৰত যাই পেলাই ধুনীয়াকৈ দেখাই আছোঁ চাই থাকিব গাইজ চাওক নিকু কেনেকুৱা লাগছি মজা লাগছি না ভাল লাগছি না মানে কি চালিয়া জান্নাত বুলি কয় ইয়াক গাইজ আপোনালোকক কেনেকুৱা লাগিছে আপোনালোকে জনাই দিব আৰু
ভিডিওটো চাই যদি লাইক ভাল পাইছে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করব গাইস এনেকা আর বহুত ভিডিও আহি আছে কারণ আমি শিলং ঘুরি আছো বর্তমান আর আমি বর্তমান আছো নংষ্টেঙত আর নংষ্টেঙৰ পৰা আমি এতিয়া যাম শিলং শিলংতে আজি ৰাতি শিলংত থাকিম তাৰপিছত কালি আৰু দেখাম কি কি পাৰোঁ চাই লওঁ বাকী এইফালে চাওক প্ৰথমতে নংষ্টেং চাওক গাইস নংষ্টেং আৰু ওপৰত উঠিম এই কিলাটোৰ ওপৰত উঠিম উঠি পেলাই ভালকৈ দেখুৱাইছোঁ আপোনালোকক ধুনীয়া গাইছ এইফালে প্লাৱনে পুৰা ভিডিঅ' বনাই আছে আৰু মানে বিৰাট ভাগৰ লাগিছে এই মানে আপটো উঠি অহাৰ কাৰণে আৰু গাইছ যিটো ফিল মানে আপোনালোকে নিজে আহি কিনে চাব সেই ফিলটো মানে ভিডিঅ'ত ইমান ভালকৈ নাপাব আৰু তথাপিও আপোনালোক ধুনীয়াকৈ দেখুৱাই আছোঁ ভাল লাগিছে চাওক গাইছ সেইফালে ৰাস্তাটো চাওক পুৰা একদম ফিল এতিয়া মানে গধূলি হৈ আহিল ন এতিয়া মানে পাঁচটা বাজিল গতিকে গধূলি হ'ল আৰু দুপৰীয়া টাইমত ধৰি অলপ ভিডিঅ'ৰ মানে কোৱালিটিটো অলপ ভাল হ'ল হয় গধূলি হ'ল পাঁচটা বাজি হ'ল এতিয়া তথাপিও আমি আছোঁ বৰ্তমান নংষ্টেঙত আছোঁ আৰু ধুনীয়া চাওক কিমান দূৰ দূৰকলি পাহাৰে পাহাৰ অলপ কুঁৱলি কুঁৱলি হৈ আছে ন ফিলিং কেনেকুৱা একদম মজা মজা লাগছে না মানে যিমান দূৰ আহিলো মানে মানে গাড়ী লৈ কিনে ভাগৰ এই ইয়াতে আহি কিনে ভাগৰ শেষ মানে পুৰা একদম ন' পলিউশ্যন আৰু আজি নংষ্টেঙৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম আৰু আমি এতিয়া যাম আমি শ্বিলং ডাইৰেক্ট ইয়াৰ পৰা 80 কিলোমিটাৰ হ'ব শ্বিলং আৰু শ্বিলঙত গৈ আজি ৰাতি তাতে থাকিম আৰু কালি আৰু দেখুৱাম আপোনালোকক বহুতকেইটা মানে আহিব ভিডিঅ' শ্বিলঙৰ গতিকে আপোনালোকে চাই থাকিব আৰু যদি চেনেলটো তেনেহ'লে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ধুনীয়া ধুনীয়া ভিডিঅ' আছে চাওঁ আৰু ক'ত যাওঁ আজি এটা দেখালোঁ আপোনালোকক নতুন জেগা গাইজ বহুত মানে ভাল লাগিছে আৰু আপোনালোকক কি বুলি ক'ম খানা পাৰাইদিতো যায়েই থাকে আপোনালোকে এফালেদি আহক এইফালেদি একদম 100% কৈছোঁ ডবল ফিলিং পাব আৰু আৰু কথাটো হ'ল কি অলপ এইফালে দূৰ হয় খানা পাৰাতকৈ তথাপিও মানে বহুত ধুনীয়া জেগা মানে অনুভৱ নহ'ব আৰু যে ইমান দূৰ হ'ল বুলি কিনে গতিকে আপোনালোকে আহক তো গাইজ এটা মই মানে ধুনীয়াকৈ ভিউ দিওঁ এটা গাইছ এইয়া চাওক পাটনাৰ আহি গ'লে তাৰ ক'ৰ পৰা চাওক পাইছে এইবিলাক গৰু এটা গৰু গাইছ নেক্সট ভিডিঅ'ত লগ পাইছোঁ আজিলৈ থেংক ইউ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গাইছ বাই বাই পুৰা আমি ইয়াতে শ্বুটিং চলি আছে গাইছ আহিব লগা চিনেমাখনৰ ইয়াতে শ্বুটিং চলি আছে আৰু আপোনালোকে চাব গাইছ চাওক এইফালে চাওক পুৰা ৰিলছ বনত মানে ব্যস্ত চবে এই চাওক এই মুকুট আমাৰ হেৰি এই মুকুটক চাওক পুৰা ৰিলছ এই চাওক মজা মজা চালমান খান তাৰমানে অন্য নেকি শ্বাহৰুখ খান মানে কিন্তু বঢ়িয়া লাগছিল ৰাতি গধূলি হৈ গ'ল কিন্তু আমি ভাবিছোঁ যোৱা নাই এতিয়ালৈকে আৰু মজা আৰু